Hello. Hello. আমার মইনা মই যত থাকো আজি এই মাইনাৰ বাৰ্থডে হয়। হেপি বাৰ্থডে টু ইউ ওয়ান্স এগেইন। আপোনালোকৰ আগত কৈ দেখুৱালো। এতিয়া মাইনা তোমাৰ কিমান ইয়াৰ হ'ব? এতিয়া এইটত সোমাব ন মাইনাৰ? এতিয়া এইটত সোমাব। আমি গিফ্টটো দিলো আৰু এতিয়া কিছু সময় বহি আছো। এই আকৌ পিছত এই বাবুটো চব নাখাই আছে ন? আমাৰ অলপ লেট হ'ল, কেক কাটোতে লগ নাপালোঁ কাৰণ মই স্কুলত গৈছিলোঁ যে, সেইকাৰণে আৰু মানে বেয়া নাপায় আৰু যাতে নে বিয়া। ভাজি, পাপড়, সালাড, দালি, পনির, এইয়া